দোস্ত আজিৰ এই ভিডিঅ'ত আমি আপোনাক জনাব বিচাৰিছো চাৰিটা এনেকুৱা ক্ৰীমৰ বিষয়ে যি বহুত জনপ্ৰিয় যেনে স্কিন লাইট, স্কিন শাইন, গেট লাইট আৰু মেলানিন। আপোনালোকে ইয়াক ব্যৱহাৰ কৰিছে চাগে বা ব্যৱহাৰ কৰাৰ কথা ভাবিছে। দিনক দিনে ইয়াৰ ব্যৱহাৰ বাঢ়িব ধৰিছে মানুহৰ মাজত। প্ৰায় এমাহতে কলা মানুহক বগা বনাই দিয়ে এই ক্ৰীমে। হে আজি আমি এই ভিডিঅ'ত সম্পূৰ্ণ ডিটেইলত জানিম। স্ক্ৰীনত আপুনি চাই ল'ব পাৰে যে এই ক্ৰীম আমি ব্যৱহাৰ কৰিম নে নকৰিম। এই ক্ৰীমত কি থাকে যাৰ ফলত মানুহৰ স্কিন ইমানেই বগা হয়, ইয়াৰ লাভ আৰু লোকচান কি, এই চাৰিটা ক্ৰীম একেই নে বেলেগ বেলেগ, আৰু যদি কোনোবাই ইয়াক ব্যৱহাৰ কৰি আছে তেন্তে ইয়াক কিদৰে এৰিব পাৰি। তেন্তে আহক প্ৰথমতেই আমি আপোনাক জনাব বিচাৰিছো এই চাৰিওটা ক্ৰীমৰ পেকিঙৰ বিষয়ে। এই চাৰিওটা ক্ৰীম একেই নে বেলেগ বেলেগ। আপুনি জানেনে দেখাত যদিও বেলেগ কিন্তু আচলতে চাৰিওটা ক্ৰীম একদম একেই। মাত্ৰ এইখিনি আপুনি জানি থওক যে কোম্পানীয়ে বেলেগ বেলেগ পেকেট, কালাৰ আৰু ডিজাইন ব্যৱহাৰ কৰি আমাক প্ৰদান কৰিছে। আপুনি যদি ভালদৰে নটিচ কৰে তেন্তে ইয়াৰ মূল ইনগ্ৰেডিয়েণ্টছ হ'ল হাইড্ৰকিউনন, টেট্ৰেনইন আৰু মমিটাছন ফ্ল'ৰেট, যি এক ষ্টেৰইড হয় আৰু এটাৰ লগত আনটোৰ বহুত বেছি মিল খায়। এতিয়া আমি কওঁ যে এই ক্ৰীমে স্কিন ইমান কিয় বগা কৰে। ইয়াৰ বাবে আপোনাৰ এইটো বুজিব লাগিব যে যিকোনো স্কিন কলা বা বগা কিয় হয়। স্কিন কলা বা বগা হোৱাত বিশেষ ভূমিকা পালন কৰে স্কিনত থকা মেলানিনে। মানে স্কিনত মেলানিনৰ মাত্ৰা বেছি হ'লে স্কিন কলা হয় আৰু কম থাকিলে স্কিন বগা হৈ পৰে। সেয়ে মেলানিন হ'ল এক প্ৰকাৰৰ নেচাৰেল পিগমেণ্ট যি আমাৰ শৰীৰত থাকে। যিহেতু বেছি মেলানিনৰ মাত্ৰাও বাঢ়িলে স্কিন দেখাত কলা বেছি হ'ব, আৰু ক্ৰীম বনোৱা কোম্পানীয়ে ইয়াকে গুৰুত্ব দিছে যে যিকোনো প্ৰকাৰে স্কিনত থকা মেলানিনক কমাব পাৰিলে স্কিন বগা কৰিব পৰা যায়। আৰু সেইবাবেই এই ক্ৰীমত ইমানেই চিপ কোৱালিটিৰ কেমিকেল ব্যৱহাৰ কৰে কোম্পানীয়ে, যাৰ নাম হ'ল হাইড্ৰকিউনন, যি স্কিনৰ ফাইদা কৰাৰ বিপৰীতে বহুত বেছিকৈ ছাইড ইফেক্টহে কৰে। এই ক্ৰীম আপুনি মাত্ৰ যদি এমাহৰ বাবে ব্যৱহাৰ কৰে তেন্তে আপুনি এনেকুৱা ৰিজাল্ট পাব যে আপুনি নিজেই বিশ্বাস কৰিব নোৱাৰিব। কিন্তু সাৱধান, আপুনি যেতিয়া এই ক্ৰীমক ব্যৱহাৰ কৰা আৰম্ভ কৰে তেতিয়াই মাত্ৰ প্ৰথম সপ্তাহতে আপোনাৰ স্কিনৰ ওপৰৰ তৰফ বা লেয়াৰক ই আঁতৰাই পেলায়। ফলত ভিতৰত থকা স্কিন দেখা দিয়ে যি দেখাত বহুত ধুনীয়া আৰু বগা হয়। কিন্তু প্ৰব্লেম ইয়াৰে পৰা আৰম্ভ হয়। প্ৰটেক্টিভ লেয়াৰৰ অবিহনে স্কিনে নিজৰ সুৰক্ষা কৱচ হেৰুৱাই পেলায়। ফলত যাৰ ইচ্ছা যেনেকৈ ইচ্ছা স্কিনক ক্ষতি কৰিব পাৰে। আৰু ইয়াৰ ভিতৰতে বিশেষ ভূমিকা পালন কৰে সূৰ্যৰ পোহৰে। আৰু ইয়াৰ ফলতে স্কিন ৰঙা হোৱা, খজুৱা আদি প্ৰব্লেম আৰম্ভ হৈ যায়। আপুনি দেখিছেই চাগে যে এই ক্ৰীম ব্যৱহাৰ কৰা মানুহৰ গাল বহুত বেছি ৰঙা ৰঙা হৈ থাকে, একমাত্ৰ এই সস্তা কেমিকেলৰ বাবেই। কিন্তু প্ৰব্লেম কেৱল ইয়াতে সমাপ্ত নহয়। হাইড্ৰকিউননৰ মাত্ৰা স্কিনত বেছি হোৱাৰ ফলত কিছুদিনৰ ভিতৰতে স্কিনৰ সেই ওপৰৰ তৰফটোকো হাইড্ৰকিউননে খোৱা আৰম্ভ কৰে বা পাতল কৰা আৰম্ভ কৰে, যাৰ ফলত এনেকুৱা স্কিন প্ৰব্লেম আপোনাক দেখা দিব যি আপুনি ভাবিবই নোৱাৰিব। ইয়াৰে ভিতৰত প্ৰধান হ'ল ফেচ বহুত বেছি ৰঙা হৈ পৰা, আৰু লগতে স্কিন কেঞ্চাৰ হোৱাৰ সম্ভাৱনা বহুত বেছি বাঢ়ি যায়। কিন্তু দুখ লগা কথা হ'ল আপুনি ইয়াক এৰিবও নোৱাৰা হৈ পৰে, কাৰণ দীৰ্ঘদিন ধৰি ইয়াক ব্যৱহাৰ কৰাৰ ফলত যেতিয়া ইয়াক আপুনি এৰিব বিচাৰে বা লগোৱা বন্ধ কৰে তেতিয়া স্কিন জ্বলা, খজুৱা, পিম্পল আৰু লগতে মানুহজন আগতকৈ বেছি কলা হোৱা দেখা যায়। সৌভাগ্যক্ৰমে এনেকুৱা হাইড্ৰকিউননৰ প্ৰভাৱ অলপ কম কৰিবলৈ টেট্ৰেনইন আৰু মমিটাছনৰ নিচিনা ইনগ্ৰেডিয়েণ্টছ ব্যৱহাৰ কৰিছে কোম্পানীয়ে। মমিটাছনো এটা ষ্টেৰইড হয় যি একজিমা, একজিং আৰু ইনফেকশ্যন আদিত ব্যৱহাৰ হয়, আৰু টেট্ৰেনইন হ'ল এক ধৰণৰ ভিটামিনে যি স্কিন ৰিপেয়াৰত ব্যৱহাৰ হয়। কিন্তু এই দুটা ভাল ভাল ইনগ্ৰেডিয়েণ্টছ থকা স্বত্তেও স্কিন শাইন, স্কিন লাইট, মেলাকিয়াৰ আদিৰ নিচিনা ক্ৰীমত হাইড্ৰকিউননৰ প্ৰভাৱ ইমানেই বেছি যে বাকী এটাৰো অস্তিত্ব আপুনি বিচাৰি নাপাব। সেয়ে ইয়াৰ ছাইড ইফেক্টৰ পৰা ৰক্ষা পোৱাটো একদম অসম্ভৱ। আৰু ইয়াৰে বাবে হাইড্ৰকিউনন থকা আটাইবোৰ ক্ৰীম অষ্ট্ৰেলিয়া, জাপান আৰু ইউৰোপৰ নিচিনা দেশত একেবাৰে বেণ্ড কৰা হৈছে। এই ক্ৰীমটো যদি আপুনি ব্যৱহাৰ কৰিছে তেন্তে ইয়াক এৰাৰ আগতে মই আপোনাক এটা কথা কৈ থওঁ শুনক। ভগৱানে আমাক এনেকুৱা বস্তু কিছুমান উপহাৰ দিছে, যদি ইয়াক আমি হেৰুৱাই পেলাওঁ তেন্তে গোটেই জীৱন পস্তাবলগীয়া হ'ব পাৰে আমাৰ। আপুনি যেনেকুৱাই নহওক কিয় আপুনি বহুত সুন্দৰ, আৰু যদি আপুনি এই ক্ৰীম লগোৱাৰ কথা ভাবিছে তেন্তে প্লিজ ভুলটো আপুনি নকৰিব, কাৰণ ইয়াৰ ৰিজাল্ট বহুত বেছিকৈ বেয়া হ'ব। এতিয়া আগবাঢ়ো কিদৰে ইয়াক এৰিব পাৰি।
দোস্ত ইয়াক এৰাৰ বাবে দুটা পদ্ধতি আছে এটা হ'ল আপুনি যিমান সোনকালে পাৰে এজন ভাল ডক্টৰৰ পৰা পৰামৰ্শ লওক আৰু দ্বিতীয়টো হ'ল আপুনি যিখিনি কোৱান্টিটিত ক্ৰীম লগাই আছে লাহে লাহে ইয়াৰ পৰিমাণ কমাই দিয়ক যাৰ ফলত আপোনাৰ স্কিনত থকা কেমিকেলৰ প্ৰভাৱ লাহে লাহে কম হ'বলৈ ধৰিব আৰু আপুনি ইয়াক প্ৰত্যেক দিনে ব্যৱহাৰ নকৰিব এদিনৰ মূৰে মূৰে এমাহৰ বাবে আপুনি ব্যৱহাৰ কৰক দ্বিতীয় মাহক ইয়াক 3 দিনৰ মূৰে মূৰে ব্যৱহাৰ কৰক আৰু ঠিক এনেদৰে আপুনি তৃতীয় মাহত 4 দিন 5 দিনৰ মূৰে মূৰে আপুনি ব্যৱহাৰ কৰিব আৰু লাহে লাহে ইয়াক একেবাৰে বন্ধ কৰি দিয়ক আৰু যদি ঠাণ্ডাৰ বতৰ থাকে তেন্তে আৰু বেছি ভাল হ'ব কাৰণ ঠাণ্ডাত ইয়াৰ পাৰ্শ্ব প্ৰতিক্ৰিয়া বহুত কম হয় মই জানো ইমান সহজ নহয় ইয়াক এৰাটো কিন্তু স্কিনত প্ৰব্লেম নোহোৱাকৈ ইয়াতকৈ ভাল উপায় আৰু চাগে নাই এৰাৰ বাবে সেই আজিৰ বাবে এইখিনিয়েই এই ক্ৰীম ব্যৱহাৰ কৰাৰ বাবে অন্য কোনো মানুহৰ যাতে ক্ষতি নহয় তাৰ বাবে আপুনি যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব ধন্যবাদ